সর্বসাধারণ লোকের বাবে এটা একবারে সুরক্ষিত নহয় গুয়াহাটী মহানগরী। এটার পাছত আংটু কোটাঘাট সংঘটিত করেছে দুষ্কৃতিকারী। কিন্তু কোটাঘাট সংঘটিত হওয়ার পাছতো মহানগর আরক্ষী এই দুষ্কৃতিকারী সকল গ্রেপ্তার বা করাক্ত করবলে সক্ষম হওয়া নাই, বরঞ্চ গুয়াহাটী মহানগরী বৃদ্ধি পাবলে ধরেছে এই সকল দুষ্কৃতিকারী দৌরাত্ম। শেহতীয়াকৈ মালিগাঁও আদর্শী কলোনীত প্রায় অপহৃত হল এটি কন্যা শিশু। কাপড় বিক্রি করবলে আহিছিল দুজন যুবক, লোক দুজনে যাওয়ার পাছত নিখোঁজ হল শিশুটি। ঘর খেলি থাকা অবস্থাতেই মালিগাঁওর পর নিখোঁজ হল এটি শিশুটি। আর ইয়ার পাছতো আজি কেবা ঘণ্টা ধরে উকলি গেল, কিন্তু মহানগর আরক্ষী এই শিশুটিক উদ্ধার করবলে সক্ষম হওয়া নাই। ইয়ার পূর্বতে আমি দেখবলে পাইছিল গুয়াহাটী মহানগরীত রাস্তার ঘুরি ফুরা অর্থাৎ পদপথত থাকা মহিলাক পিস্তল দেখুয় সোণর চেইন বা ধন কাহিলে যাওয়ার উদাহরণ আছে। কেবল সেয়াই নহয়, ব্যাংকত টাকা থাকলে যাওয়া এগারী ব্যবসায়ীকো পাঞ্জাবাইত গুলিয়ায় হত্যা করা হয়েছিল। ঘটনার পাছত ঘটনা ঘটি আছে, কিন্তু মহানগর আরক্ষী দিক বিদিক হেরুয়াইছে, দিশহারা হয়ে পড়েছে মহানগর আরক্ষী। গ্রেপ্তার করবলে সক্ষম হওয়া নাই এতালেক, হাতত পিস্তল লৈ হাতত বন্দুক লৈ গুয়াহাটী মহানগরীত ঘুরি থাকা এই সকল দুষ্কৃতিকারী গ্রেপ্তার করবলে। হবিকে কথা পাতিম আমার পোনপটিয়া সম্প্রচার উপস্থিত আছে আমার জ্যেষ্ঠ সাংবাদিক বিতুপন। বিতুপন, শেহতীয়াকৈ আমার হাতে যে খবর আছে, এটি শিশু গুয়াহাটী মহানগরীর মাজমজিয়া অর্থাৎ মালিগাঁওর অপহৃত হয়েছে। মহানগর আরক্ষী কিন্তু এই মুহূর্তলৈকে অপহৃত শিশুটির উদ্ধার করবলে সক্ষম হওয়া নাই। শেহতীয়াকৈ আর কি খবর আহি পড়েছে এই সম্পর্ক বিতুপন? হয় দেবজিৎ ভূঞা, চাওক মই প্ৰথমে এটা কথা উল্লেখ কৰিব বিচাৰিম। বৰ্তমান সময়ত আমি চাবলৈ যাওঁ, সমগ্র গুৱাহাটী মহানগৰী এতিয়া পৰিণত হৈছে অপৰাধভূমিলৈ, আৰু ইটোৰ পিছত সিটো। এতিয়া যি ৰহস্যজনক যি অপৰাধ, সেই অপৰাধ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ মাছমজিয়াত যিহেতু সংঘটিত দেখিবলৈ পোৱা গৈছে। কিন্তু এই মুহূৰ্তত প্ৰশ্ন উত্থাপিত হৈছে যে অপৰাধসমূহ যিহেতু নিৰ্মূল কৰাৰ ক্ষেত্ৰত এতিয়া সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে গুৱাহাটী মহানগৰ আৰক্ষী। আৰু যিহেতু শেহতীয়াকৈ যদি চাবলৈ যাওঁ, এটা চাঞ্চল্যকৰ এটা অপহৰণৰ নিচিনা যি ঘটনা, সেই ঘটনা ইতিমধ্যে পোহৰলৈ আহিছে। মই উপস্থিত থকা মালিগাঁওৰ যি আদৰ্শনগৰ, মালিগাঁওৰ আদৰ্শনগৰ এই মই উপস্থিত থকা স্থানৰ পৰা 4.5 বছৰীয়া এটি কণমানি কিশোৰী যিহেতু দিন দুপৰতে যোৱা পৰহি অৰ্থাৎ শনিবাৰে প্ৰায় 3:00 বজাত আবেলি 3:00 বজাৰ পৰাই ঘৰৰ সন্মুখৰ পৰাই যিহেতু নিৰুদ্দেশ হৈ আছে, আৰু পৰিয়ালৰ যি সন্দেহ কৰা অনুসৰি যিহেতু দিন দুপৰতে এই যিগৰাকী 4.5 বছৰীয়া যি কিশোৰীগৰাকী ইয়াৰ পৰা তেওঁক অপহৰণ কৰা হৈছে। আৰু যি স্থান মোৰ সতীৰ্থ সাংবাদিক পংগতে দেখুৱাইছে, ঘৰৰ সন্মুখৰ যিহেতু 4.5 বছৰীয়া এগৰাকী কণমানি যিহেতু কিশোৰী, আৰু এই যি স্থান, এই স্থানতেই শেষবাৰৰ বাবে যিহেতু ইয়াত খেলি থকাৰ যি দেখিবলৈ পোৱা গৈছিল কিশোৰীগৰাকীক, আৰু তাৰপিছতেই হঠাৎ 4.5 বছৰীয়া এইগৰাকী কণমানি যিহেতু ইয়াৰ পৰা নিৰুদ্দেশ হৈছে, ইয়াৰ পৰা যিহেতু অপহৰণৰ নিচিনা যি ঘটনা, সেই ঘটনা সংঘটিত হোৱা বুলি ইতিমধ্যে পৰিয়ালৰ লোকে যিহেতু তেওঁলোকে সন্দেহ কৰিছে। মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই যে ইটোৰ পিছত সিটো যিহেতু অপৰাধমূলক ঘটনা ইতিমধ্যে সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে। ধাৰাবাহিক হিচাপে যিহেতু গুৱাহাটী মহানগৰীৰ মাছমজিয়াৰ বিভিন্ন স্থানৰ পৰা যিহেতু এনেধৰণৰ যি ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে। সেয়া যদি আমি চাবলৈ যাওঁ, শেহতীয়াকৈ চাঞ্চল্যকৰ যি হত্যাকাণ্ড, ৰঞ্জিত বৰাৰ যি হত্যাকাণ্ড, দিন দুপৰতে যিহেতু ডকাইতে অস্ত্ৰৰে গুলীচালনা কৰি যিহেতু 2,50,000 টকা যিহেতু লৈ যোৱা, যে এনেধৰণৰ যি ঘটনা, সেই ঘটনা ইতিমধ্যে সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এনেধৰণৰ যি ঘটনা, সেই ঘটনা কিন্তু পূৰ্বতে ধাৰাবাহিক হিচাপে গুৱাহাটী মহানগৰত সংঘটিত হোৱা নাছিল, বা অসমৰ যিকোনো কোণত যিকোনো প্ৰান্তত যিহেতু সংঘটিত হোৱা দেখিবলৈ পোৱা নাছিল নগৈছিল। কিন্তু এনেধৰণৰ ঘটনা UP হওক, বিহাৰ হওক, মহাৰাষ্ট্ৰ হওক, বা বিভিন্ন দেশৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছিলে। কিন্তু অসমত এনেধৰণৰ ঘটনা বা গুৱাহাটী মহানগৰত এনেধৰণৰ ঘটনা ধাৰাবাহিক হিচাপে কিন্তু দেখিবলৈ পোৱা যোৱা নাছিল। কিন্তু প্ৰশ্ন উত্থাপন হৈছে যে আৰক্ষী ক'ত, আৰক্ষীৰ যি অনুসন্ধান, আৰক্ষীৰ যি তদন্ত, সেই তদন্ত ক'ত ক্ৰুটি ৰৈ যায় যাৰ ক্ষেত্ৰত এনেধৰণৰ যি অপৰাধসমূহ সংঘটিত হ'বলৈ যিহেতু সক্ষম হয়, অপৰাধী এনেধৰণৰ ঘটনা সংঘটিত কৰিবলৈ সক্ষম হয়। মই ভিতৰলৈ যাম, ভিতৰলৈ গৈ পৰিয়ালবৰ্গৰ যি ভাষ্য ইতিমধ্যে মই ল'ব চেষ্টা কৰিম। তাৰ পূৰ্বে মই এটা কথা উল্লেখ কৰিব বিচাৰিম, 3 মাহ দেৱজিৎ ভূঞা চাওক, 3 মাহত মালিগাঁওৰ যি বিহত এলেকা, মালিগাঁওৰ এই এলেকাত 3 মাহত অপহৰণৰ নিচিনা ঘটনা, এই ঘটনাটোৰ লগত যদি আমি যোগ দিওঁ 4টাকৈ যি ঘটনা ইতিমধ্যে সংঘটিত হৈছে, আৰু এই 4টাকৈ ঘটনাৰ আঁৰত প্ৰকৃততে কোন জড়িত হৈ আছে, আঁৰত প্ৰকৃততে কি ধৰণৰ এটা নেক্সাছ বা কি চক্ৰ জড়িত হৈ আছে, সেই চক্ৰ উৎখাত কৰাত বা পোহৰ অনাত কিন্তু বৰ্তমান সময়ত সম্পূৰ্ণৰূপে ব্যৰ্থ মহানগৰ আৰক্ষী। মই ভিতৰলৈ যাম, ভিতৰলৈ গৈ যি পৰিয়ালৰ লোক আছে মই তেওঁলোকৰ পৰা কিছু কথা, এই যি সমগ্ৰ যি ঘটনা, সেই ঘটনাৰ বিষয়ে মই পুনৰবাৰ তেওঁলোকৰ ওচৰৰ পৰা জানিব বিচাৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, 4.5 বছৰীয়া আপোনালোকৰ এই ছোৱালীজনী আছিলে, সৰু ছোৱালী, পৰহি ইয়াতে খেলি আছিল, শেষবাৰ খেলি আছিল, তাৰপিছত এতিয়া কোনে লৈ গৈছে নাজানো, গম পোৱা নাই, আমি একো নাজানো, আমি একো নোখোজো, আমাৰ সেই পোৱালিটোক আনি দিব লাগে, মইতো বিশ্বাস জনাম ওপৰত এইটোৱে এটা সংকাৰ আছে। এজন ইয়াত এজন বেপাৰী আহা বুলি কৈছিলে, ছোৱালীজনী বেপাৰী আহিছিল, দুটা ডাঙৰ ডাঙৰ বেগ লৈ কেনে আহিছিল, বেপাৰী আহিছিলে, কি বিক্ৰী কৰিব আহিছিলে, কাপোৰ বিক্ৰী কৰিবৰ কাৰণে। ছোৱালীজনী নোহোৱাৰ কিমান সময় আগতে আহিছিলে? এইটো
এটো আমি গম পোৱা নাই এতে বাইদেউটো আছে বাইদেউটো চাইছে বলে হয় তাৰ পিছত তাৰ পিছতে মোৰ বাইদেউ উলাই কেনে চাইছে জিতিয়াই বেপাৰীটো গৈছে তেতিয়া পোৱালিটো নাই বলে মানে বেপাৰীজন জিতিয়া আহিছিলে আহি পেলাই ইয়াৰ পৰা জিতা উলাই গৈছে তাৰ পিছত বাচ্চাটো নাই এটো নাই আচ্ছা আৰু তাৰ পিছত তেতুলিয়া পাহাড়ৰ ওপৰত যাই কেনে খুজি আহিছো আবাৰ আপোনাৰ বিজি কলনি আপোনাৰ কি কয় মিঠাম সব জাগা যাই কেনে খুজি আহিছো ছোৱালীজনী পোৱা নাই ফোন কৰিলে মানে ফোন কৰিছে তো মাতিছে বলে যে থানাত আহিবাক লাগে বলে এটো থানাত গৈছে এতিয়া মানে মই আপোনাক এটা কথা সুধিব বিচাৰিম যেহেতু ইয়াত মালিগাঁও এলেকাত তিনি মাহৰ ভিতৰত চাৰিটা কৈ এনেধৰণৰ ঘটনা সংঘটিত হৈছে এনে সেম ঘটনা যি বেপাৰী আহিছিলে বেপাৰী অহাৰ পিছতে ছোৱালী নোহোৱা হৈছে এই বেপাৰীটো আজি পৰ্যন্ত এতিয়া অহা নাই বোলে এই বেপাৰী পৰহি মানে ফাৰ্ষ্ট টাইমে এতিয়া আহিছে ছোৱালীটো নাই এটা অতি যিহেতু গুৰুত্বপূৰ্ণ কথা জানিব দিছে এটা এক কথাত কবলৈ গলে চাঞ্চল্যকৰ এটা যিহেতু বাৰ্তা তেওঁ বৰ্তমান সময়ত তেওঁ জানিব দিছে যে প্ৰথমবাৰৰ বাবে এনেধৰণৰ যি বেপাৰী সেই বেপাৰী তেওঁলোকৰ যি দুৱাৰদলি সেই দুৱাৰদলি দেখা পাইছিলে আৰু তেওঁলোকে সন্দেহ কৰিছিল বেপাৰীজন যিটো মুহূৰ্তত ইয়াৰ পৰা ওলাই গৈছে সেই মুহূৰ্তটোৰ পিছতে যিজনী কণমানি চাৰিবছৰীয়া কণমানি ইয়াত খেলি আছিলে তাৰ পিছতে কিন্তু ছোৱালীজনীৰ সন্ধান তেওঁ ইয়াৰ পৰা নোহোৱা হ'ল তেওঁলোকে কোনো সন্ধান ইয়াত লাভ কৰা নাই যদিহে এনেধৰণৰ কোনো চক্ৰ বহিৰাজ্যৰ কোনো চক্ৰ যিটো সোমাইছে অপহৰণকাৰী যি চক্ৰ বা নেক্সাছ যদি সোমাইছে তেনেহ'লে কি উদ্দেশ্যৰে ইয়াত সোমাইছে বা যি মানৱ দেহ সৰবৰাহৰ নিচিনা এটা বৃহৎ যি গেং যদিহে সোমাইছে তেনেহ'লে আৰক্ষী ক'ত তেওঁলোকৰ কুটি ৰৈ আছে আৰক্ষী কিহৰ কাৰণে ইয়াত তেওঁলোকে যি তদন্ত সেই তদন্ত কৰিবৰ বাবে তেওঁলোকে ব্যৰ্থ হৈছে সেইটো কিন্তু বৰ্তমান সময়ত এটা অতি গুৰুত্বপূৰ্ণ বিষয়টো বিবেচিত হৈছে আৰু কিন্তু উল্লেখ ধন্যবাদ সেয়া আছিল আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক বিতুপন আৰু বিতুপন এই মুহূৰ্তত উপস্থিত আছে মালিগাঁও মালিগাঁৱৰ পৰা পোনপটীয়া সম্প্ৰচাৰ যোগে দেখুৱালে তিনিদিন উকলি গ'ল কিন্তু অপহৃত শিশুটিৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই মহানগৰ আৰক্ষী মহানগৰীত নিৰ্ধাৰিত আৰক্ষীক নাকত ধৰি চাকত ঘূৰাইছে অস্ত্ৰধাৰী দুৰ্বৃত্তই হয়